শিক্ষা বিভাগৰ লগত জড়িত এটা গুৰুত্বপূৰ্ণ খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ ছেক্ৰেটেৰীৰ তৰফৰ পৰা সকলো জিলা আই এছ অফিচলৈ এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা আহিছে আৰু সেই নিৰ্দেশনাটো 12 ছেপ্টেম্বৰ তাৰিখে দিয়া হৈছে। সেইটো হৈছে 2024 বৰ্ষৰ এইচ এছ এল চি এক্সাম সন্দৰ্ভত এখন নটিচ প্ৰকাশ পাইছে আৰু এই নটিচখনত স্পষ্টভাৱে উল্লেখ আছে যে 2024 বৰ্ষৰ যি মেট্ৰিক পৰীক্ষা, সেই মেট্ৰিক পৰীক্ষাসমূহ ফেব্ৰুৱাৰী মাহৰ ফাৰ্ষ্ট উইকৰ পৰা অনুষ্ঠিত হ'ব। আপোনালোকে দেখিছে যে ফাৰ্ষ্ট উইক অফ ফেব্ৰুৱাৰী 2024 এতিয়া এই মেট্ৰিক পৰীক্ষাত টোটেল মাৰ্কৰ 50% মাৰ্ক অবজেক্টিভ টাইপ কুৱেশ্যন হ'ব, অৰ্থাৎ আপোনালোকৰ যিটো অ' এম আৰ চিট দিয়ে সেই অ' এম আৰ চিটত 50% নম্বৰ এই শ্বৰ্ট কুৱেশ্যন আহিব, এক নম্বৰীয়া কুৱেশ্যন, বাকী যি 50% সেয়া অন্যান্য কুৱেশ্যনখিনি আহিব। গতিকে শিক্ষা বিভাগৰ তৰফৰ পৰা এই নিৰ্দেশনা আহিছে যে 24ৰ যি মেট্ৰিক এক্সামসমূহ সেই ফেব্ৰুৱাৰী মাহৰ ফাৰ্ষ্ট উইকৰ পৰা অনুষ্ঠিত হ'ব। এই বৃহৎ খবৰটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।